এতিয়াৰ পৰা সর্বানন্দ সোণোৱাল সরকারে অসমৰ থলুৱা জাতি জনগোষ্ঠীৰ ৰাইজৰ কথা শুনিব লাগিব। অন্যথা কিন্তু আমি সেইসকলক গৰুৰ পঘাৰে বান্ধি লুইত লুকুৱাই দিব কাৰণে সাজু হৈছো, অকালত টঙালি বান্ধিছো। অসমৰ ৰাইজক আহ্বান জনাম, বিশেষকৈ আমি নারী শক্তিক আহ্বান জনাব বিচাৰিছো। আপোনালোক সেই নারী শক্তি যি নারীয়ে ৰাতিটোৰ ভিতৰতে টঙালি বৈ নিজৰ আপোন মানুহজনক, নিজৰ পুতেকক, নিজৰ ভায়েকক, নিজৰ স্বামীয়েকক, নিজৰ দেউৰেকক যুদ্ধ ক্ষেত্ৰলৈ পঠাইছিল, সেই নারী শক্তিক আহ্বান জনাইছো। আপোনালোকৰ গাত এতিয়াও সেই শক্তি আছে, আপোনালোকে এতিয়াও ৰাতিটোৰ ভিতৰতে টঙালি বৈ হেন্দাঙত হান দি আমাক যুদ্ধ কৰিবলৈ পঠাওক। যুদ্ধ কৰিবৰ কাৰণে, দেহ দান কৰিবৰ কাৰণে, জাতিৰ অস্তিত্ব ৰক্ষা কৰিবৰ কাৰণে আমি কঁকালত টঙালি বান্ধি সাজু হৈছো। আমাক মূৰত পাখুৰি মাৰিবৰ কাৰণে চেলেং চাদৰ বৈ দিয়ক, আমি তাৰ সুযোগত্তৰ দিবৰ কাৰণে আমি সাজু হৈছো। এই কথা আমি নারী শক্তিকে আহ্বান জনাইছো, আমি অসমৰ প্ৰত্যেকজন ৰাইজক আহ্বান জনাইছো। 70টা সংগঠন মাত্ৰ এটা কণ্ঠ, এই কণ্ঠক আপোনালোকে অসমৰ প্ৰত্যেকজন নাগৰিকৰ কাষলৈ লৈ যাবৰ কাৰণে আমাৰ সহযোগিতা কৰক, আৰু দেখিব এই ঢলে সুনামিৰ সৃষ্টি কৰিব, আৰু এই সুনামিত সর্বানন্দ সোণোৱাল চৰকাৰখন থানবান হৈ পৰিব আৰু